নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ সাইণ্টিফিক টেম্পাৰমেণ্ট সাইটলৈ নৱপ্ৰজন্মৰ বৈজ্ঞানিক চিন্তা উন্মেষ আপোনালোকে দেখি আছে এতিয়ালৈকে 50টাতকৈও অধিক আপোনাৰ প্ৰকল্প আৰু আৰ্হিৰ আমি ইতিমধ্যে ভিডিঅ'সমূহ আপলোড কৰি আছোঁ ইয়াত আপোনাৰ ইনস্পায়াৰ এৱাৰ্ড আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰসমূহৰ মডেলসমূহ লগত য়ং লিডাৰ ফৰ চেঞ্জ তাৰো লগতে আমাৰ শিশু বিজ্ঞান সমাৰোহ NCERT বুলি কয় তাৰো আমাৰ যিবিলাক প্ৰকল্প বা আৰ্হি আমি সংগ্ৰহ কৰিছোঁ অসমৰ বিভিন্ন জিলাৰ শিশুসকলৰ ফালৰ পৰা তেওঁলোকৰ এই বস্তুবিলাক যাতে সকলো প্ৰচাৰ হওক যাতে আমাৰ যিসকলে কৰি গ'ল ৰাষ্ট্ৰীয় পৰ্যায়ত বা ৰাজ্যিক পৰ্যায়ত কেনেদৰে কৰিলে তেওঁলোকৰ অভিজ্ঞতাসমূহ আমাৰ উঠি অহা প্ৰজন্মই শুনক জানক আৰু তেওঁলোকৰ সেই অভিজ্ঞতাৰ পৰা এটা ধাৰণা হওক যে প্ৰকল্পসমূহে আমাৰ পাঠ্যক্ৰমৰ লগত কোনো ক্ষতিসাধন নকৰে পঢ়া শুনাৰ ক্ষেত্ৰত সেইটো ক্ষেত্ৰত আমি ইতিমধ্যে সফল হৈছোঁ বুলি ক'ব পাৰোঁ কাৰণ বহু শিশু বিজ্ঞানীয়ে সেই বিষয়ত কৈছে যে আমাৰ পঢ়া শুনাৰ ক্ষেত্ৰত এই প্ৰকল্প বা আৰ্হি প্ৰস্তুত কাৰণে বহুখিনি সহায় কৰিছে এতিয়া আমাৰ আজি মই আহিবলগীয়া হ'ল এগৰাকী শিশু বিজ্ঞানী 1993 চনৰ আৰু 1993 চনৰ সেই শিশু বিজ্ঞানীগৰাকী বৰ্তমান এজন ছফ্টৱেৰ ইঞ্জিনিয়াৰ হিচাপে তেওঁ কাম কৰি আছে সুমন্ত বৰুৱা 1993 চনত যেতিয়া পোনপ্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহখন আয়োজিত কৰা হৈছিলে ৰাষ্ট্ৰীয় পৰ্যায়ত ৰাজ্যিক পৰ্যায়ত জিলা পৰ্যায়ত সেই আৰম্ভণি সময়তেই আমাৰ শোণিতপুৰ তেতিয়াৰ আছিল অবিভক্ত শোণিতপুৰ জিলা আৰু বৰ্তমানৰ বিশ্বনাথ জিলাৰ নিবাসী শ্ৰদ্ধেয় ক্ষীৰধৰ বৰুৱা ছাৰৰ সুপুত্ৰ বৰ্তমান সাতসৰীৰ যিখন আলোচনী তাত আমাৰ বিজ্ঞানৰ কাৰ্টুনসমূহ দি আছে সুমন্ত বৰুৱাৰ নিজা বিজ্ঞানৰ কাৰ্টুনৰ কিতাপ প্ৰকাশিত হৈছে ইতিমধ্যে তেখেতৰ কাৰ্টুনৰ প্ৰদৰ্শনীও হৈছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিছে আমি জানো ক্ষীৰধৰ বৰুৱা ছাৰ বিজ্ঞানৰ কাৰ্টুন চায়েন্টুনৰ মানে বাটকটীয়া বুলি আৰু তাৰ পাছতেই সুমন্ত বৰুৱাইও সেই বিজ্ঞান কাৰ্টুনক সমাজৰ মাজত জনপ্ৰিয়তা অৰ্জন কৰিবৰ কাৰণে জনপ্ৰিয় কৰিবৰ কাৰণে তেওঁ যথেষ্টখিনি কাম কৰি গৈ আছে সেই ব্যস্ততাৰ মাজতো ইমানখিনি ব্যস্ততাৰ মাজত কাৰণ তেওঁ চেমচাঙৰ R&D বিভাগৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰ গতিকে তেখেতৰ আমি গম পালোঁ যে আমাৰ শোণিতপুৰ জিলাৰ প্ৰথমগৰাকী শিশু বিজ্ঞানী যি ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হৈছিলে কিন্তু তেওঁ ব্যক্তিগত অসুবিধাৰ বাবে তেওঁ নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া 1993 চনৰ সেই চূড়ান্ত পৰ্যায়ৰ সমাৰোহত অংশগ্ৰহণ কৰিব নোৱাৰিলে এতিয়া তেখেতে সুন্দৰভাৱে মোক PDF কৰি গোটেই বস্তুখিনি দিছে আপোনালোকে মই ইয়াত তেওঁৰ বিষয়বস্তুনো কি আছিলে সেইটো কোৱাৰ লগে লগে তেখেতে সুন্দৰভাৱে সেইটো সময়ত ক্লাছ 9ত থাকোঁতে সুমন্ত বৰুৱাই কি প্ৰকল্প কৰিছিলে কেনেদৰে তেওঁ গ্ৰাফসমূহ আঁকিছিলে গোটেইখিনি বস্তু আপোনালোকে দেখিব মই দেখুৱাই দিম গতিকে তেখেতৰ সময় নথকাৰ কাৰণে তেখেতে ক্ষমা প্ৰাৰ্থনা কৰিছে তেখেতে আপোনালোকক ভিডিঅ' আকাৰে কৈখিনি জনাব নোৱাৰিলে শিশু বিজ্ঞানী যিখিনি উঠি অহা শিশুসকলৰ কাৰণে কিন্তু তেখেতৰ নিজৰ যিখিনি অভিজ্ঞতা প্ৰকল্পৰ বিষয়ে সেইখিনি তেওঁ শ্বেয়াৰ কৰিব বিচাৰিছে তে আমি তেখেতৰ কথাৰে আমি চাওঁ যে তেওঁ 1993 চনত যি প্ৰকল্প লৈছিলে সেইটো সময়ত তেওঁ নৱমানৱ শ্ৰেণীত পঢ়ি আছিলে বিশ্বনাথ চাৰিআলি অগ্ৰণী শিক্ষানুষ্ঠান চাৰিআলি আদৰ্শ বিদ্যাপীঠত আৰু সেইটো সময়ত প্ৰকল্পৰ বিষয় আছিলে অসমীয়া আলোচনীত বিশেষকৈ প্ৰান্তিকত বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশৰ জনসংযোগ 1992 ফ্ৰণ্টলাইন আৰু টাইম আলোচনীৰ লগত এটি তুলনামূলক নমুনা জৰীপ ইয়াৰ ইংৰাজীত বিষয়বস্তুটোৰ নাম আছিলে মাছ কমিউনিকেশ্যন অফ ছায়েন্স টেকনলজি এণ্ড এনভাইৰনমেণ্ট থ্ৰু আছামিজ মেগাজিন স্পেচিয়েলি প্ৰান্তিক 1992 এ কম্প্ৰিহেনচিভ চেম্পল ছাৰ্ভে উইথ ফ্ৰণ্টলাইন এণ্ড টাইম গতিকে এই বিষয়টোৰ ওপৰত তেওঁ কেনেদৰেনো প্ৰকল্প কৰিছিলে আহকচোন আমি চাওঁ জনসাধাৰণৰ মাজত বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ সম্পৰ্কীয় জ্ঞান বিস্তাৰৰ ক্ষেত্ৰত অন্যতম লিখিত গণমাধ্যম আলোচনীৰ ভূমিকা গুৰুত্বপূৰ্ণ এই জৰীপত অসমীয়া জনপ্ৰিয় আলোচনী প্ৰান্তিকত 1992 চনৰ সংখ্যাবোৰত প্ৰকাশিত বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ সম্পৰ্কীয় প্ৰবন্ধ পাতিৰ স্থানৰ পৰিমাপ
পৰিমাণ মাহেকীয়া আৰু বছৰেকীয়া হিচাপত নিৰ্ণয় কৰা হৈছিল। লগতে প্ৰকাশিত বিষয়সমূহৰ থুলমূল মূল্যায়ন কৰা হৈছিল। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনী যথাক্ৰমে ফ্ৰণ্টলাইন আৰু টাইমত 1992 চনত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ সম্পৰ্কীয় আলোচনাৰ বাবে কিমান স্থান দিয়া হৈছিল তাক নিৰ্ণয় কৰা হৈছিল। প্ৰান্তিকে দিয়া স্থানৰ লগত ফ্ৰণ্টলাইন আৰু টাইমৰ স্থানৰ এক তুলনামূলক সমীক্ষা দাঙি ধৰা হৈছিল। বৰ সুন্দৰ এক অধ্যয়ন। আজি নৱপ্ৰজন্মই সেই কামটো কৰিব পাৰে যে আজিৰ তাৰিখত বাতৰি কাকতসমূহতনো কিমান বিজ্ঞানৰ প্ৰবন্ধ পাতি বা বাতৰি ওলায় আৰু মানে আমাৰ আন্তঃৰাষ্ট্ৰীয় যিবিলাক পেপাৰ আছে বাতৰি তাত কিমান ওলায়। এনেকুৱা এটা সুন্দৰ এটা প্ৰবন্ধ ইতিমধ্যে ক্ষীৰোদৰ বৰুৱা ছাৰে প্ৰান্তিকত লিখিছেও, এটা সমীক্ষাত্মক অধ্যয়ন। আৰু সেই অধ্যয়নটো এটা সুন্দৰ এটা আমাৰ কি আছিলে প্ৰকল্প হ'ব পাৰে। সেইকাৰণে আমি আগবাঢ়ি গৈছোঁ যে প্ৰান্তিকৰ লগত ফ্ৰণ্টলাইন আৰু আমাৰ টাইম আলোচনী এটা তুলনাত্মক অধ্যয়ন কৰিছে বিজ্ঞানৰ সংবাদ ক'ত বেছিকৈ ক'ত কমকৈ কেনেকুৱা ওলাব। এই জৰীপৰ পৰা দেখা গৈছিল যে তেখেতে যিটো জৰীপ কৰিছিলে যে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ দুখন আলোচনীৰ তুলনাত মানে যিটো ফ্ৰণ্টলাইন আৰু টাইম আলোচনীখনৰ তুলনাত ভাৰতৰ আঞ্চলিক ভাষাৰ অসমীয়া ভাষাত ওলোৱা প্ৰান্তিকত বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ সম্পৰ্কীয় আলোচনাৰ স্থান সন্তোষজনক। টাইম আলোচনীত হেল্থ এণ্ড ছায়েন্স শীৰ্ষক এটি ক্ষুদ্ৰ পৰিসৰ 1 বা আধা পৃষ্ঠাৰ শিতান থকাৰ বাহিৰে আলোচনী কেইখনত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ সম্পৰ্কীয় নিয়মীয়া শিতান নথকাটো উল্লেখযোগ্য কথা আছিল। আপোনালোকক ফটো দি দিছিলে এতিয়া চাওক, প্ৰান্তিকৰ এখন প্ৰান্তিক, এখন ফ্ৰণ্টলাইন আৰু এখন টাইম আলোচনী। আৰু টাইম আলোচনী আপোনালোকে জানে ফ্ৰণ্টলাইন ৱৰ্ল্ড ফেমাছ এখন মেগাজিন। আচ্ছা, এতিয়া চাওক আমাৰ সুমন্ত বৰুৱাই, সেই নৱম মানত পঢ়ি থকা সুমন্ত বৰুৱাই কি সুন্দৰভাৱে 1992 চনৰ প্ৰতি মাহৰ প্ৰান্তিকত প্ৰকাশিত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ বিষয়ক স্থানৰ পৰিমাপ তেওঁ আমাৰ যিটো এইটো স্তম্ভলেখত সহায় প্ৰকাশ কৰিছে। স্তম্ভলেখ আপোনালোকে দেখিছে, তেওঁ এইফালে লিখিছে ধৰক স্তম্ভ, দুটা স্তম্ভ দিছে। এইটো জানুৱাৰী ক'লা চিনটো তেওঁ দিয়া হৈছে বিজ্ঞানৰ প্ৰযুক্তিবিদ্যা আৰু যিটো ডট দি পেলাই দিয়া হৈছে এইটো পৰিৱেশৰ ওপৰত। এইটো হৈছে আমাৰ এইফালে দিয়া হৈছে আপোনাৰ ৱাই এক্সিছত দিয়া আছে স্থানৰ পৰিমাণ ৱাই এক্সিছত, আৰু এক্স এক্সিছত দিয়া আছে আমাৰ মাহসমূহ। এইটো প্ৰান্তিকত তাৰমানে জানুৱাৰী মাহত 73% বিজ্ঞান প্ৰযুক্তিবিদ্যা, 6% আমাৰ আছে পৰিৱেশৰ ওপৰত। ফেব্ৰুৱাৰী মাহত তেনেকৈ পৰিৱেশৰ ওপৰত নাই, মাৰ্চ মাহত পৰিৱেশৰ ওপৰত নাই, এপ্ৰিল মে'ত 10% আছে, জুনত 2% ছায়েন্স এণ্ড টেকন'লজি আৰু পৰিৱেশৰ নামত আছে 5%। কি সুন্দৰ অধ্যয়ন নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰৰ জৰিয়তে। জুলাই মাহত 75% ছায়েন্স এণ্ড টেকন'লজি নিউজ ওলাইছে প্ৰান্তিকত, আৰু এনভাইৰমেণ্টৰ ওপৰত 3%। এনেকৈ এটা আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, এই নৱেম্বৰ আৰু ডিচেম্বৰত চাওক 10.5% লৈছে ছায়েন্স এণ্ড টেকন'লজি আৰু এনভাইৰমেণ্টৰ ওপৰত লৈছে 2.5%। গতিকে সুন্দৰভাৱে এক্স এক্সিছত তেখেতে মাহবিলাক দিছে আৰু ৱাই এক্সিছত তেখেতে যিটো নৱমমান শ্ৰেণীত যিখিনি গ্ৰাফৰ ধাৰণা পায়, ধাৰণা সুন্দৰভাৱে এটা সহজ এটা স্তম্ভলেখ তেওঁ আঁকিছে। আচ্ছা, তাৰপিছত আমি চাওঁ এটা পাই চিত্ৰ তেখেতে ধুনীয়া সুন্দৰভাৱে আঁকিছে। আপোনালোকে দেখিছে পাই চিত্ৰটো যে 1992 চনৰ প্ৰান্তিকত সামগ্ৰিকভাৱে প্ৰকাশিত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ বিষয়ক স্থানৰ পৰিমাণ কিমান স্থান দিয়া হৈছে। এতিয়া চাওক চিত্ৰ 5.2ত চাওক যে গোটেই আলোচনীখন যদি আমি গোটেই বিষয়বিলাক লওঁ, সেই গোটেই বিষয়বিলাকৰ ভিতৰত 90.94% হৈছে অন্যান্য বিষয়, হয় 90.94% হৈছে আদাৰ্ছ অন্যান্য বিষয়। আৰু তাৰপিছত বিজ্ঞান আৰু প্ৰযুক্তি ছায়েন্স এণ্ড টেকন'লজিৰ দিয়া আছে 6.86% আৰু এনভাইৰমেণ্টৰ হৈছে 2.20%। সুন্দৰভাৱে তেওঁ ওলাইছে। পাই কনচেপ্ট আমাৰ ক্লাছ 8ৰ পৰাই আৰম্ভ হৈ যায়। সেই ধাৰণাটো লৈ পেলাই সুন্দৰ এটা গোটেই প্ৰান্তিকখনত কিমান কোনটো বিষয় কেনেদৰে ওলাইছে 1992 চনৰ গোটেই বছৰেকীয়া তেওঁ হিচাপ এটা দিছে পাই চিত্ৰৰ জৰিয়তে। ঠিক তেনেদৰে চিত্ৰ 5.3 আপোনালোকে চাওক বিষয়বিলাক ভাগ কৰি দিছে, বৰ সূক্ষ্মভাৱে তেওঁ অধ্যয়ন কৰিছে, যাৰ কাৰণে তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হৈছিলে। আমাৰ শোণিতপুৰ জিলাৰ এটা গৌৰৱ তেওঁ কঢ়িয়াই আনিছিলে যে স্বাস্থ্য আৰু চিকিৎসা শিতান আছে বিজ্ঞানত যিবিলাক ওলালে তাৰ ভিতৰত স্বাস্থ্য আৰু চিকিৎসা ওলাইছে 2.5,
পদাৰ্থ বিজ্ঞান ওলাইছে 0.17%, জীৱ বিজ্ঞান 1%, ভূতত্ত্ব 0.17%, জ্যোতিৰ্বিজ্ঞান 0.25%, মহাকাশ বিজ্ঞান 0.17%, ভৱিষ্যত বিজ্ঞান 0.17%, কম্পিউটাৰ ছায়েন্সৰ 0.17%, বৈজ্ঞানিক গৱেষণা ৰিচাৰ্চৰ কথা ওলাইছে 0.86%, বিজ্ঞান আৰু অন্ধবিশ্বাসৰ ওপৰত 0.54%, তাৰপিছত কয়লা উদ্যোগৰ ওপৰত 0.2%, আৰু চাহ উদ্যোগ আৰু গৱেষণা ৰিচাৰ্চৰ ওপৰত ওলাইছে 0.67%। গতিকে এই সম্পূৰ্ণ তাৰমানে ছাত্ৰ ছাত্ৰী তোমালোকে বুজি পাইছা যে আগৰ চিত্ৰ 5.22 হৈছে গোটেই প্ৰান্তিকখনৰ বছৰিকা হিচাপত 1992 চনত অন্যান্য বিষয়ে কিমান শতাংশ ওলালে, বিজ্ঞান প্ৰযুক্তিবিদ্যা কিমান শতাংশ ওলালে, আৰু পৰিৱেশ কিমান শতাংশ ওলালে। এতিয়া চিত্ৰ 5.3 সুমন্ত বৰুৱাই কি কৰিলে, তেখেতে সেই যিখিনি বিজ্ঞান প্ৰযুক্তি আৰু পৰিৱেশ এই গোটেই দুয়োটা পাৰ্চেণ্টেজ মিলাই পেলাই তেওঁ গোটেইকেইটা শতাংশ হিচাপত কৰি পেলাই গোটেই শতাংশৰ ভিতৰত কিমান শতাংশৰ যিখিনি ধৰক 6.86 প্লাছ 2.20 এই দুইটা শতাংশৰ ভিতৰত কোনটো ভাগত কি দিছে, স্বাস্থ্য ভাগত কিমান, ফিজিক্সৰ, বায়'লজি, ভূতত্ত্ব, চাহ উদ্যোগ আৰু অন্ধবিশ্বাসৰ ওপৰত কিমান ভাগ কৰিছে সুন্দৰভাৱে পাইচিত্ৰত প্ৰকাশিত কৰিছে। বিভিন্ন ধৰণৰ তেওঁ বিভিন্ন শ্বেডিং দি পেলাই বৰ সুন্দৰ এটা ব্যাখ্যা তেওঁ আগবঢ়াইছে। এইটো মানে যিটো আমাৰ মানে হেৰি বুলি কোৱা হয় চিত্ৰসূচীৰ সহায়ত। আচ্ছা, তাৰপিছত আমি তলত চাওঁ আকৌ আমি দেখিলোঁ যে স্তম্ভ লেখ ব্যৱহাৰ কৰিছে। এইটো হৈছে তেওঁ তুলনাত্মক এটা স্তম্ভ লেখ। এই তুলনাত্মক স্তম্ভ লেখটো হৈছে 1992 চনৰ প্ৰান্তিক, ফ্ৰণ্টলাইন আৰু টাইম এই তিনিখন আলোচনীৰ তেওঁ বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ বিষয়ে কিমাননো আমাৰ নিউজ ওলাইছে তাৰ তুলনাত্মক তেওঁ এতিয়া এখন স্তম্ভ লেখ কৰিছে। এক্স এক্সিছত তেওঁ দিছে প্ৰান্তিক মানে আলোচনীকেইখনৰ নাম, আৰু আলোচনীকেইখন নাম দিয়াৰ লগতে তেওঁ দুটা ভাগ কৰিছে। এটা হৈছে ছায়েন্স এণ্ড টেকন'লজিৰ নিউজৰ ওপৰত, আৰু আনটো কৈছে তেওঁ এনভাইৰনমেণ্টৰ পৰিৱেশৰ ওপৰত নিউজৰ ওপৰত। আৰু ৱাই এক্সিছৰ ৱাই অক্ষত দিছে তেওঁ স্থানৰ পৰিমাণ কিমান কোনটো শতাংশ দিছে। এতিয়া চাওক দুটা মানে দুখন গ্ৰাফ তেওঁ একেলগে কৰি পেলাইছে যে চিত্ৰ 5.58 বুজাইছে বিজ্ঞান প্ৰযুক্তিবিদ্যা আছে এক্স এক্সিছত, প্ৰান্তিক, ফ্ৰণ্টলাইন, টাইমৰ তিনিখন আলোচনীৰ কাৰণে। প্ৰান্তিকত ওলাইছে 6.86% 1992ত 1992 চনত, ফ্ৰণ্টলাইনত 3.37% আৰু টাইম আলোচনা 6.30। তাৰমানে আমি দেখিলোঁ যে ছায়েন্স আৰু টেকন'লজিৰ যিবিলাক বাতৰি সেয়া বাতৰি 1992 চনত প্ৰান্তিকত এই দুয়োখন আলোচনীকৈ বেছিকৈ ওলাইছে। ঠিক তেনেদৰে এনভাইৰনমেণ্ট পৰিৱেশৰ ওপৰত তেওঁৰ যিটো বাতৰি সেই বাতৰিটো 1992 চনত প্ৰান্তিকত ওলাইছে 2.20%, ফ্ৰণ্টলাইনত ওলাইছে 3.41% আৰু টাইমত ওলাইছে 1.30%। ইয়াত দেখা গ'ল যে ফ্ৰণ্টলাইনখনৰ এনভাইৰনমেণ্ট ৰিলেটেড বাতৰি বাঢ়িছে, কিন্তু গড় হিচাপত আমাৰ প্ৰান্তিকৰ ছায়েন্স এণ্ড টেকন'লজি এণ্ড এনভাইৰনমেণ্ট মিলাই বাকীসকলতকৈ বেছি দেখা গৈছে। আকৌ চাওঁ আমি আকৌ তুলনাত্মক অধ্যয়ন এটা কৰিছে যে পাইচিত্ৰৰ সহায়ত আপোনালোকে দেখিছে ছবিটো যে 1992 চনৰ প্ৰান্তিক, ফ্ৰণ্টলাইন আৰু টাইমত প্ৰকাশিত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰিৱেশ বিষয়ক স্থানৰ পৰিমাণ। এইটো চাব বিজ্ঞান আৰু প্ৰান্তিকৰ গোটেই আলোচনীখনত 1992 চনত প্ৰান্তিকত বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ ডট দি পেলাই দিয়া হৈছে কিমান অংশ লৈ আছে। 6.86 হৈছে প্ৰান্তিক, 2.20 হৈছে পৰিৱেশ। ফ্ৰণ্টলাইনৰ অনলি 3.37% হৈ গ'ল ছায়েন্স এণ্ড টেকন'লজি, 3.41% হৈছে এনভাইৰনমেণ্ট। আকৌ টাইমত হৈ গ'ল 6.30% হৈ গ'ল আমাৰ কি কয় ছায়েন্স এণ্ড টেকন'লজি, 1.30% হৈছে আমাৰ পৰিৱেশ। আৰু বাকী যিখিনি এনেকৈ মাইনাছ চিন দি কৰিছে সেইখিনি হৈছে আদাৰ্ছ ছাবজেক্ট। গতিকে এইখিনিৰ পৰা আমি এটা সুন্দৰ নৱম মান শ্ৰেণীত পঢ়ি থকা এজন ছাত্ৰই সুন্দৰভাৱে চিত্ৰসূচীৰ সহায়ত তেওঁ এটা সুন্দৰ অধ্যয়ন কৰিছিলে। আৰু তেওঁ যি অধ্যয়ন সেই অধ্যয়নটো কোনো টান বিষয় নাছিলে, খালি সূক্ষ্ম অধ্যয়নটো সূক্ষ্মভাৱে কৰিব লাগে। আজিৰ ছাত্ৰ ছাত্ৰীসকলেও এনেকুৱা ধৰণৰ সূক্ষ্ম প্ৰকল্প ল'ব পাৰে। এতিয়া কৰোণা আতংকৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ এটা কথা আহি গৈছে যে আমি কিছুমান প্ৰকল্প আমি ছাৰ্ভে কৰিবৰ কাৰণে ঘৰে ঘৰে যাব নোৱাৰোঁ,
হাতে কামে কৰিবৰ কাৰণে আমি সুবিধা নাই তেতিয়া গতিকে স্কুল যেতিয়া নুখোলে যে 2020 চনৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ কি আমি পতাকে থাকিম নেকি যদিও পাতোঁ কেনেদৰে পাতিম তাৰে এটা আমাৰ এই সুমন্ত বৰুৱাই যিটো কৰিলে তেওঁ ঘৰতে থাকি ফ্ৰণ্ট লাইন বা টাইম আলোচনী লগতে প্ৰান্তিকখন তেওঁ সংগ্ৰহ কৰিছে তেওঁ আনি পেলাই সেইখিনি ঘৰতে সম্পূৰ্ণভাৱে এটা বৈজ্ঞানিক দৃষ্টিভংগীৰে তেওঁ নৱম শ্ৰেণীৰ ছাত্ৰ হিচাপে তেওঁ বিশ্লেষণ কৰিছে আৰু সুন্দৰ বিশ্লেষণ আমি সকলোৱে দেখিছোঁ এইটো হৈছে অসমৰ শোণিতপুৰ জিলাৰ প্ৰথমটো ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হোৱা প্ৰকল্প আমি আজি সকলো দেখিলোঁ গতিকে হয়তো ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব তেওঁকো ধন্যবাদ জনাইছোঁ ইমান ব্যস্ততাৰ মাজতো যে তেখেতে আমাক এই গোটেই বস্তুটো লিখি মেলি পঠিয়াই দিছে গতিকে সুমন্ত বৰুৱাক ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু তেওঁ এটা অঁকাকে আপোনাৰ কাৰ্টুন দেখুৱাইছোঁ যে চাওক এটা আপেল ওপৰৰ পৰা সৰি পৰিছে এগৰাকী কিশোৰে মোবাইল লৈ পেলাই ভিডিঅ' গেম খেলি আছে আৰু তেখেতে কৈছে এই আপেলটোৱে কৈছে হেৰা এইফালে চোৱাচোন মই সৰি পৰিলোঁ তেনে ইয়াৰ পৰা ডাঙৰ কথা এটা সুমন্ত বৰুৱাই আমাৰ সমাজলৈ বাৰ্তা দিছে যে আজিৰ তাৰিখত কিশোৰীসকলক আমি যিমানে অকল পাঠ্যক্ৰমৰ ভিতৰুৱা বস্তুখিনি পঢ়িবলৈ মুখস্থ কৰিবলৈ 100% দিবৰ কাৰণে নিবিচাৰোঁ কিয় বাহিৰৰ জগতখনৰ পৰা শিকিবলগীয়া বহুখিনি আছে অকল মোবাইলটোক দি পেলাই ব্যস্ত কৰি ৰাখি কম্পিউটাৰটোত অকল ব্যস্ত কৰি ৰাখি যদি বাহিৰৰ জগতখনৰ কথা আমি নিশিকোঁ নাজানো তেতিয়াহ'লে আমাৰ সেই শিক্ষা অসম্পূৰ্ণ হ'ব আৰু এই শিক্ষাখিনি আমি বেছিভাগেই পাওঁ প্ৰকল্প বা আৰ্হি প্ৰস্তুত কৰোঁতে সেইকাৰণে বহু অভিভাৱকে ভাবে যে প্ৰকল্পৰ আৰ্হি প্ৰস্তুত কৰাটো সময় অপচয় কৰাৰ বাহিৰে অন্য একো নহয় কিন্তু সেইটো এই কাৰ্টুনৰ জৰিয়তে ওলাই পৰিছে যে নহয় সৃষ্টিশীল মনৰ সৃষ্টিশীল কামৰ কিবা এটা উদ্ঘাটন কৰিবৰ কাৰণে জীৱনৰ সফলতা লাভ কৰিবৰ কাৰণে আমি সদায় প্ৰকৃতিৰ লগত থাকিব লাগিব মুক্ত চিন্তা কৰিব লাগিব আৰু প্ৰকল্প বা আৰ্হিবিলাকেহে নতুন মানে যিটো চিন্তাৰ উন্মেষ সৃষ্টি কৰে নতুনত্ব কৰিবৰ কাৰণে নহ'লেনো সেই নৱম মানত পঢ়ি থকা সেইগৰাকী সুমন্ত বৰুৱাৰ এই যে চিন্তাটো ক'তনো বিজ্ঞানৰ প্ৰবন্ধ বেছিকেলৈকে প্ৰবন্ধ কৰোঁ আহক বুলি আৰু কি সূক্ষ্মভাৱে অধ্যয়ন কৰাটো ক'ত কেনেকৈ শিকিলহেঁতেন তেওঁ এইটো কৰাৰ লগে লগে তেওঁ পাইচিত্ৰ শিকি গ'ল নৱম মানতে সুন্দৰভাৱে ক্লিয়াৰ হৈ গ'ল তেওঁ গোটেই গ্ৰাফখিনি স্তম্ভলেখ দণ্ডলেখ যিবিলাক দশমমান শ্ৰেণী মেট্ৰিক পৰীক্ষাত আহে নৱমমান শ্ৰেণীটো লাগে সেইখিনি তেওঁ এই প্ৰকল্পৰ জৰিয়তে তেওঁৰ মানে সুন্দৰভাৱে তেওঁ শিকি পেলালে গতিকে তেওঁৰ যিটো কাৰ্টুনৰ তেওঁ মানে আঁকি গৈ আছে আৰু আকক আমাৰ সমাজক এনেকুৱা ধৰণৰ বাৰ্তাৰ প্ৰয়োজন আছে গতিকে তেখেতলৈ ধন্যবাদ জনাই আজি আমি ৰাখিছোঁ